বন্ধুসকল, আজি মই আপোনালোকক এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হৈছে ট্ৰাইপড আনবক্সিং। এতিয়া এইডাল ট্ৰাইপড মই অনলাইনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। দামটো চাই মই যিমান এটা ভাল হ'ব বুলি ভাবিছিলোঁ তাতকৈ খুবেই বেছি ভাল আহিছে। এতিয়া আহক প্ৰথমে এইটোৰ আনবক্সিংটো কৰি দেখাওঁ। ইয়াৰ আনবক্সিংটো নিশ্চয় আপোনালোকে ভাল লাগিলে, কিন্তু মই আনবক্সিঙৰ সময়ত একো কথা ক'ব নোৱাৰিলোঁ, কাৰণ ওচৰতে মোৰ ছোৱালীজনী আছিলে আৰু কোনোবা আছিলে, বহুত কিবা কিবি কথা পাতিছিলে। সেইকাৰণে মই আনবক্সিঙৰ ভিডিঅ'টোত মই মোৰ চাউণ্ডটো দিব নোৱাৰিলোঁ। তাৰ বাবে মই খুবেই দুখিত। কিন্তু মই এইডাল ভাল পাইছোঁ, খুব ষ্ট্ৰং আছে। আপোনালোকেও যদি ল'ব বিচাৰে তেনেহ'লে এনেকুৱাডাল ল'ব পাৰে, খুবেই ভাল। আৰু এই হোল্ডাৰটো, যিটো মোবাইল হোল্ডাৰ দিছে, এই হোল্ডাৰটো মই মানে ষ্ট্ৰং পাইছোঁ, ভাল হ'ব এইটো। নাজানো এইডালত মই এতিয়া ভিডিঅ' কৰা নাই, মই ভিডিঅ' কৰি চাব লাগিব কিমানটো ভাল, কিন্তু মই ভবা মতে এইটো ভাল আছে। মোৰ আগতেও এডাল টাইপৰ নাছিলে, সেইডালতকৈ এইডাল মই যথেষ্ট ভাল পাইছোঁ। আৰু আপোনালোকেও যদি ভাল পায় তেনেহ'লে এইটো ল'ব পাৰিব। ইয়াৰ এইটোৰ নামটো এনেকৈ আছে। মই আৰু লিংকটো ডেছক্ৰিপশ্যন, যিটো মই ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ তাৰ ডেছক্ৰিপশ্যনত মই লিংকটো আপোনালোকক দি দিম। আপোনালোকে ধুনীয়াকৈ ল'ব পাৰিব। ইয়াৰ দামটো হৈছে 320 টকা। আপোনালোকে যদি লওঁ বুলি ভাবে তেনেহ'লে ল'ব পাৰিব। আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। ধন্যবাদ।